নমস্কাৰ আজিৰ এই ভিডিওটোৰ জৰিয়তে আপোনালোকৰ বাবে লৈ আহিছো কিছুমান ফিক্সড প্ৰিপজিশন যিবোৰ ফিক্সড প্ৰিপজিশন আমি মুখস্থ কৰিবলৈ যাওঁতে বা আমি মনত ৰাখিবলৈ যাওঁতে আমাৰ যথেষ্ট অসুবিধা হয় আজিৰ এই ভিডিওটোত মই আপোনালোকৰ বাবে লৈ আহিছো এনে কিছুমান ফিক্সড প্ৰিপজিশন যিবোৰ ফিক্সড প্ৰিপজিশন আপোনালোকে এই ভিডিওটো চাই শেষ কৰাৰ পিছত অতি সহজে মনত ৰাখিব পাৰিব যদি আপোনালোকে এই সকলোখিনি কথাৰ বিষয়ে জানিব বিচাৰে এই ভিডিওটো স্কিপ নকৰাকৈ আপুনি শেষলৈকে চাই থাকিব লাগিব আপুনি শেষলৈকে চাই থাকিব লাগিব আৰু প্ৰত্যেকটো কনসেপ্ট বুজি যাবলৈ যত্ন কৰিব লাগিব আৰু যদি আপোনালোকে ভিডিওটো চাই ভাল পায় প্লিজ লাইক আৰু শেয়াৰ কৰি যাবলৈ নাপাহৰিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি ল'ব মই এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিও ৰেগুলাৰ এই চেনেলটোৰ মাধ্যমেৰে আনি থাকো সো আহক এতিয়া আমি ভিডিওটো আৰম্ভ কৰো এই ভিডিওটোত মই এনে কিছুমান ওয়াৰ্ড লৈ আহিছো যিবোৰ ওয়াৰ্ডৰ লগত এটা ফিক্সড প্ৰিপজিশন জড়িত হৈ থাকে আৰু এই ফিক্সড প্ৰিপজিশনখিনি আমি এটা এটাকৈ মুখস্থ কৰিবলৈ যাওঁতে আমাৰ অসুবিধা হয় সো মই আপোনালোকৰ বাবে কিছুমান ওয়াৰ্ড এই বোৰ্ডত লিখি দিছো এই ওয়াৰ্ডবোৰৰ মাধ্যমেৰে আমি বুজিবলৈ যত্ন কৰিম সো প্ৰথম ওয়াৰ্ডটো চাওক প্ৰথম ওয়াৰ্ডটো কি কৈছে এনভিয়াস এনভিয়াস মানে কি আপোনালোকে হয়তো নিশ্চয় জানে যদি নাজানে এনভিয়াস মানে হল হিংসা কৰা বা ঈৰ্ষা কৰা ঠিক তেনে ধৰণে জেলিয়াস জেলিয়াস মানে কি জেলিয়াস মানে হল হিংসা কৰা বা ঈৰ্ষা কৰা ঠিক তেনে ধৰণে এই বাক্যটো এই ওয়াৰ্ডটো চাওক এই ওয়াৰ্ডটো কি কৈছে ৰিসেন্টফুল এই তিনিওটা ওয়াৰ্ডৰ মিনিং একেটাই হিংসা কৰা সো এই তিনিওটা এটা অন্যটোৰ সাইনোনিমছ হয় সো এই তিনিওটা যেতিয়া হিংসা কৰা হয় হিংসা কৰাৰ ক্ষেত্ৰত এই তিনিওটা আমি ওয়াৰ্ডৰ লগত ব্যৱহাৰ কৰিব পাৰো অফ preposition so আমি কব পাৰো যে envious of jealous of resentful of so এই তিনিওটাৰ লগতে আমি of preposition ইউজ কৰিম so আপোনালোকে অতি সহজে তিনটা ওয়াৰ্ডৰ আপোনালোকে প্ৰিপজিশন মনত ৰাখি ললে ঠিক তেনে ধৰণে নেক্সট ওয়াৰ্ড কেটা চাওক নেক্সট ওয়াৰ্ড কেটা কি কৈছে কনফাইড মানে কি বিশ্বাস কৰা বিলিভ মানে হল বিশ্বাস কৰা সো চাওক কনফাইড আৰু বিলিভ দুইটা এটা অন্যটোৰ সাইনোনিম সো এটা চাওক কনফাইড মানে বিশ্বাস কৰা বিলিভ মানে বিশ্বাস কৰা সো দুইটাৰ ক্ষেত্ৰত আমি কি প্ৰিপজিশন ইউজ কৰো সদায় ইন প্ৰিপজিশন ইউজ কৰো বিলিভ ইন কনফাইড ইন সো বিলিভ ইন আৰু কনফাইড ইন দুইটাতে এটাই প্ৰিপজিশন ইউজ হয় হেতু হল ইন এটা চাওক নেক্সট ওয়াৰ্ডটো কি কৈছে স্কেয়াৰ afraid frighten so আপোনালোকে এই তিনিটা অৰ্থৰ মিনিং নিশ্চয় জানে স্কেয়াৰ মানে হল ভয় কৰা afraid মানে ভয় কৰা frighten মানেও ভয় কৰা so আপোনালোকে নিশ্চয় জানে scare of ঠিক তেনে ধৰণে afraid of ঠিক তেনে ধৰণে frighten of so তিনিটা ওয়াৰ্ডৰ লগতে আমি of preposition ইউজ কৰো so তিনিটাই কি বুজালে ভয় খোৱাৰ ক্ষেত্ৰত ব্যৱহাৰ হ'ল so আমি তিনিটা ওয়াৰ্ডৰ প্ৰিপজিশন অতি সহজে মনত ৰাখিব পাৰিলো এতিয়া চাওক নেক্সট ওয়াৰ্ডটো কি কৈছে prefer মানে পছন্দ কৰা লাইক মানে পছন্দ কৰা লভ মানে ভাল পোৱা সো চাওক তিনিটাৰ অৰ্থ কি পছন্দ কৰাই বুজাইছে I prefer I like I love so তিনিটাই পছন্দ কৰা বুজাইছে সো পছন্দ কৰাৰ ক্ষেত্ৰত আমি টু প্ৰিপজিশন ইউজ কৰিম সো আমি কম prefer to like to love to so আমি ক'ব পাৰো I prefer tea to coffee I prefer tea to coffee ঠিক তেনে ধৰণে I like to have a chocolate I like to have a chocolate I like to go there so এনে ধৰণে আমি ক'ব পাৰো I love to play music মই গান বজাবলৈ ভাল পাওঁ so তেনেকুৱা ক্ষেত্ৰত আমি টু প্ৰিপজিশন ইউজ কৰিলো so মই আপোনালোকক বিশেষ এক্সাম্পল দি জনাই আপোনালোকে জাস্ট মনত ৰাখি যাবলৈ যত্ন কৰক ঠিক তেনে ধৰণে নেক্সট ওয়াৰ্ডটো লাভ মানে হহা স্মাইল মানে মিছিকে হহা ঠিক আছে ঠিক তেনে ধৰণে সাৰ্কল মানে মুখ বন্ধ কৰি হহা ঠিক তেনে ধৰণে আপোনাৰ গ্ৰীন মানেও হহা so ঠিক তেনে ধৰণে স্নিগাৰ মানেও হহা মক মানেও হহা মক মানে ঠাট্টা কৰি হহা ঠিক তেনে ধৰণে স্নিকাৰ এই গুটেই কেইটা ওয়াৰ্ড কেৱল হহাৰ কাৰণে ইউজ হৈছে যেনেকে হহক আপোনাক ঠাট্টা কৰি হহক আপোনাক মুখ মেলি হহক আপোনাৰ স্মাইল কৰক যেনেকে হহক হহাৰ ক্ষেত্ৰত ইউজ হৈছে সো হহাৰ ক্ষেত্ৰত যেতিয়াই এনে ধৰণৰ ওয়াৰ্ড ইউজ হ'ব হহা বুলি ক'বলৈ যাব তেনেকুৱা ক্ষেত্ৰত আপুনি সদায় এট প্ৰিপজিশন ইউজ কৰিব সো এই গুটেইখিনি ওয়াৰ্ডৰ লগত আপোনাৰ এট প্ৰিপজিশনে ইউজ হয় ঠিক তেনে ধৰণে নেক্সট ওয়াৰ্ডটো চাওক নেক্সট ওয়াৰ্ডটো কি কৈছে সিনিয়ৰ মানে আপোনাতকৈ ডাঙৰ যেতিয়া হয় তেতিয়া সিনিয়ৰ বুলি কোৱা হয় সো তেনেকুৱা ধৰণৰ ওয়াৰ্ড সো যিবোৰ ওয়াৰ্ডৰ শেষত OR থাকে সিনিয়ৰ জুনিয়ৰ ঠিক তেনে ধৰণে ইনফেৰিয়ৰ সুপেৰিয়ৰ সো দেখিছে আপোনালোকে নিশ্চয় দেখিছে সিনিয়ৰ জুনিয়ৰ ইনফেৰিয়ৰ সুপেৰিয়ৰ প্ৰায়ৰ ইন্টেৰিয়ৰ
anterior. So এই যিখিনি word পালো এই word খিনিৰ হেকত চাওক or আছে so এনে ধৰণৰ word যেতিয়াই পাব আপুনি তাৰ পিছত আপুনি সদায় to preposition ইউজ কৰিব লাগিব so আপোনালোকে বোৰ্ডত নিশ্চয় দেখি আছে so এই যিমানখিনি word আছে এই word খিনিৰ পাছত আমি সদায় to preposition হে ইউজ কৰো so এতিয়া চাওক আপোনালোকে অতি সহজে যথেষ্টখিনি আপোনালোকে prepositionৰ বিষয়ে মনত ৰাখিব পাৰিলে এতিয়া আমি next word খিনি লৈ যাওঁ next verb to কি আছে see so see মানে হল দেখা এই লাইনটোত আপোনালোকে যিমান কেটা verb দেখিছে প্ৰত্যেকটো verb দেখাৰ লগত জড়িত so আপোনালোকে নিশ্চয় দেখি আছে see look মানে দেখা ঠিক তেনে ধৰণে glare মানে দেখা ঠিক তেনে ধৰণে stare gaze glance এই যিমানবোৰ verb আছে সকলোবোৰ দেখাৰ লগত জড়িত হয়তো কোনোবা এটা আপোনাক থৰ লাগি চোৱা বুজাব কোনোবা এটা অন্য ধৰণে চোৱা বুজাব so আপোনালোকে wordৰ মিনিং খিনি ভালদৰে জানি লবলৈ যত্ন কৰিব সো এটা চাওক এই ভাৰ্ব খিনি দেখাৰ লগত জড়িত প্ৰত্যেকটো ভাৰ্বৰ লগত আপোনালোকে বাক্যটোৰ লাইনটোৰ হেকত দেখিছে এড প্ৰিপজিশন ইউজ কৰিম সো ইয়াত যিমান কেটা ভাৰ্ব আছে দেখাৰ লগত জড়িত সো প্ৰত্যেকৰ লগতে আমি এড প্ৰিপজিশন ইউজ কৰিম কিন্তু কিছুমান কেছত লুকৰ লগত লুক ইনটু লুক আফটাৰ এনে ধৰণে লুক ফৰ এনে ধৰণে ইউজ হয় সো মই নেক্সট এটা ভিডিওত আপোনালোকক বুজাই দিবলৈ যত্ন কৰিম লুকৰ লগত কি প্ৰিপজিশন আমি ইউজ কৰো সো নৰমালি যেতিয়া আমি বুজাবলৈ যাওঁ লুকৰ লগতো এতে ব্যৱহাৰ হ'ব এটা নেক্সট ওয়ার্ড টু সব নেক্সট ওয়ার্ড টু আছে লয়াল এই লাইনটো যিমানখিনি ভার্ব আছে সকলোখিনি ভার্ব লয়ালৰ লগত ৰিলেটেড ঠিক তেনে ধৰণে নেক্সট ভার্ব টু সব কি আছে ফেইথফুল সো লয়াল আৰু ফেইথফুল দুইটা প্ৰায় একে অৰ্থ বুজায় ঠিক তেনে ধৰণে নেক্সট ওয়ার্ড টু সব কি কৈছে ডিউটিফুল মানে দায়িত্বশীল ঠিক তেনে ধৰণে নেক্সট ওয়ার্ড টু কি কৈছে অবিডিয়েন্ট মানে আপোনালোকে জানে ঠিক তেনে ধৰণে devoted মানুহ আপোনালোকে জানে ঠিক তেনে ধৰণে ডেডিকেটেড সো এই ওয়ার্ড খিনি সব যিমানখিনি ওয়ার্ড এই লাইনটোত আছে প্ৰত্যেকটো ওয়ার্ড লয়াল বা ফেইথফুলৰ লগত ৰিলেটেড হৈ আছে সো এনেকুৱা ধৰণৰ ওয়ার্ড যিবোৰে শ্ৰদ্ধা কৰা বুজায় তেনেকুৱা ক্ষেত্ৰত আমি লয়াল ডেডিকেটেড ফেইথফুল এই সকলোখিনিৰ লগত আমি কি প্ৰিপজিশন ইউজ কৰিম আমি সদায় এটাই প্ৰিপজিশন ইউজ কৰিম হেতু হল টু সো এই সকলোবোৰ ভাৰ্বৰ লগত আমি টু প্ৰিপজিশন ইউজ কৰিম সো এই কনসেপ্টটো আপোনালোকে নিশ্চয় বুজি পালে এতিয়া চাও আমি নেক্সট ওয়ার্ড খিনি ঠিক তেনে ধৰণে হাৰ্মফুল মানে আপোনালোকে নিশ্চয় জানে ঠিক তেনে ধৰণে ইনজুৰিয়াস মানে আপোনালোকে জানে একে মিনিংৰ কাৰণে ইউজ কৰো ঠিক তেনে ধৰণে থ্ৰেড মানে ভয় লগা সো তেনেকুৱা ক্ষেত্ৰত আমি সদায় কি প্ৰিপজিশন ইউজ কৰো এই ওয়াৰ্ডবোৰৰ লগত আমি টু প্ৰিপজিশন ইউজ কৰো হাৰ্মফুল ইনজুৰিয়াস পেমিচিয়াস থ্ৰেড এইবোৰৰ লগত আমি সদায় টু প্ৰিপজিশন ইউজ কৰিম সো আপোনালোকে মনত ৰাখি লব এতিয়া চাও আমি নেক্সট ওয়াৰ্ড কেটা ঠিক তেনে ধৰণে নেক্সট ওয়াৰ্ড টু কৈছে প্ৰিফেস ইন্ট্ৰোডিউস ফৰৱাৰ্ড সো এই কেটা হল চিনাকি কৰি দিয়াৰ ক্ষেত্ৰত আমি ব্যৱহাৰ কৰা ওয়াৰ্ড সো প্ৰিফেস প্ৰস্তাৱনাৰ ক্ষেত্ৰত আমি প্ৰিফেস ওয়াৰ্ডটো দেখিবলৈ পাওঁ বা প্ৰলগ সো এনে ধৰণৰ ওয়াৰ্ড খিনি দেখিবলৈ পাওঁ সো যেতিয়া আমি কোনো এটা বস্তু চিনাকি কৰি দিয়া বুলি ক'বলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি যি ওয়াৰ্ড ইউজ কৰো তাৰ লগত আমি টু প্ৰিপজিশন ইউজ কৰিম প্ৰিফেস ইন্ট্ৰোডিউস তাৰ পিছত ফৰৱাৰ্ড বা অন্যান্য আপোনালোক আৰু দুই চাৰিটা ওয়াৰ্ড আছে চিনাকি কৰি দিয়াৰ ক্ষেত্ৰত সো সেই ওয়াৰ্ড খিনিৰ লগত আমি টু প্ৰিপজিশন ইউজ কৰিম এটা চাওক আমি নেক্সট ওয়াৰ্ড টু কি কৈছে add attach belong সো বাক্য কেটা ওয়ার্ড কেটা চাওক add attach belong attend সো এই ওয়ার্ড কেটা চাওক add মানে সংযোগ কৰা attach মানেও সংযোগ কৰা belong মানেও আপোনাৰ লগত কি আছে আপোনাৰ লগত কি সংযুক্ত হৈ আছে attend মানেও আপুনি কোনোবা ঠাইত সংযুক্ত হোৱা সো এই সকলোখিনি ওয়াৰ্ডৰ লগত আমি ইউজ কৰিম টু প্ৰিপজিশন সো add attach belong attend সো গুটে কেটাৰ লগত আপোনাৰ টু প্ৰিপজিশনে ইউজ হয় এটা চাওক নেক্সট ওয়াৰ্ড টু কি কৈছে wonder মানে হল আচৰিত হোৱা সো আচৰিত হোৱাৰ ক্ষেত্ৰত আমি wonder ওয়াৰ্ডটো ব্যৱহাৰ কৰো এটা চাওক wonder ধৰণে একে ধৰণে আমি ইউজ কৰো amaze মানেও আচৰিত হোৱা ঠিক তেনে ধৰণে আমি সাৰপ্ৰাইজ মানেও আচৰিত হোৱা astonished মানেও আচৰিত হোৱা ঠিক তেনে ধৰণে শক মানেও আচৰিত হোৱা যেতিয়া আমি কোনো এটা কথাত আচৰিত হোৱা বুলি ক'বলৈ যাওঁ তেনেকুৱা ক্ষেত্ৰত আমি সদায় এড প্ৰিপজিশন ইউজ কৰো এই ওয়াৰ্ড খিনিৰ লগত আমি এড প্ৰিপজিশন ইউজ কৰো সো কনসেপ্টটো মনত ৰাখি লব এটা চাওক নেক্সট ওয়াৰ্ডটো কি কৈছে প্ৰে মানে হল প্ৰাৰ্থনা কৰা ঠিক তেনে ধৰণে উইশ মানে হল আশা কৰা ঠিক তেনে ধৰণে বেগ মানে হল প্ৰাৰ্থনা কৰা ঠিক তেনে ধৰণে হোপ মানে হল আশা কৰা সো চাওক গুটে চাৰিটা ওয়াৰ্ডৰ ইটো লগত হিটো সম্পৰ্ক আছে সো কেনেকে প্ৰে মানে প্ৰাৰ্থনা কৰা
উইশ মানেও আশা কৰা বা প্ৰাৰ্থনা কৰা ঠিক তেনে বেগ মানেও প্ৰাৰ্থনা কৰা হোপ মানেও আশা কৰা আই হোপ মই আশা কৰোঁ তুমি সোনকালে ভাল হোৱা সো আই হোপ ইউ উইল গেট ৱেল সুন সো এনে ধৰণৰ বাক্যৰ ক্ষেত্ৰত আমি হোপ ইউজ কৰিব পাৰোঁ আশা কৰাৰ ক্ষেত্ৰত সো তেতিয়া আমি হোপৰ এই ৱৰ্ডখিনিৰ লগত আমি ইউজ কৰোঁ সদায় for preposition so আপোনালোকে মনত ৰাখিব এই চাৰিটাৰ লগত আমি সদায় for preposition হে ইউজ কৰিম এটা সক নেক্সট ৱৰ্ডটো আছে rely মানে হল কাৰোবাক ভৰসা কৰা বা কাৰোবাৰ ওপৰত নিৰ্ভৰ কৰা ঠিক তেনে ধৰণে নেক্সট ৱৰ্ডটো দেখিছে depend দুয়োটাই ভৰসা কৰা বা নিৰ্ভৰ কৰাৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা হয় সো rely আৰু depend দুয়োটাৰ ক্ষেত্ৰতে আমি ব্যৱহাৰ কৰো on preposition সো আমি ক'ব পাৰো rely on আৰু depend on ৱৰ্ডটো আছে field মানে হল পৰিপূৰ্ণ কৰা ঠিক তেনে field loaded so বাক্যটা চাও word দুটা মিনিং কি fill মানে ভৰ্তি কৰা loaded মানে ভৰ্তি কৰা throng মানে ঠিক তেনে একে অৰ্থই প্ৰকাশ কৰে occupied মানে আপোনাৰ কোনো এটা বস্তু অকুপাই কৰা সো আপুনি ধৰি লওক বটলটাত পানী ভৰাই দিলে বটলটোৰ যিটো স্পেচ সেই স্পেচটো কোনে অকুপাই কৰিব সো পানীখিনিয়ে অকুপাই কৰি ল'ব সো মানে ফিল কৰাই হয় সো গুটেকেটাৰ ডাইৰেক্টলি ইনডাইৰেক্টলি মিনিং হল ফিল কৰা বা লুট কৰা সো তেনেকুৱা ক্ষেত্ৰত আমি ব্যৱহাৰ কৰো সদায় উইথ প্ৰিপজিশন সো মনত ৰাখিব আমি এই সকলোবোৰ ভাৰ্বৰ লগত আমি ব্যৱহাৰ কৰিম সদায় উইথ প্ৰিপজিশন এটা সক নেক্সট ৱৰ্ডটো কি কৈছে Next word to is confined limit so word to ki proka korise himito kori rakha kotha hoise confined limit restricted ei phale mo likhibo thaki gol baru thik ase eta so tight mane bandhi pilo ba kono ta bostu himito kori pilo tenekwa khetrot ami confined limit restricted limit ta thik tene dhone bounded so ei word keta ami ব্যবহার কৰো so confined limit restricted tied bound এই সকলোখিনিৰ লগত আমি ব্যৱহাৰ কৰো সদায় to preposition so আমি কেনে ধৰণে কম confined to limited to tied to restricted to বা bound to এনে ধৰে আমি ব্যৱহাৰ কৰিম নেক্সট ৱৰ্ডটো কি আছে parallel মানে সমান এই গ্ৰুপটো যিমানখিনি মই ভাৰ্ব ইনক্লুড কৰিছো এই ভাৰ্বখিনি সমান বুজাব নতুবা একেই বুজাব সো তেনেকুৱা অৰ্থত আমি এই গ্ৰুপটো ইনক্লুড কৰিছো parallel মানে হল সমান ঠিক তেনে ধৰণে নেক্সট ৱৰ্ডটো কি আছে equal মানে একেই বা সমান ঠিক তেনে ধৰণে একাইন মানে একেই ঠিক তেনে ধৰণে similar মানে একেই ঠিক তেনে ধৰণে synonyms মানে হল একে অৰ্থ বা একেই ঠিক তেনে ধৰণে নেক্সট ৱৰ্ডটো হল equivalent মানে হল সমান সো এই ৱৰ্ডখিনি ইয়াত যিমানখিনি ৱৰ্ড ইনক্লুড কৰিছো এই ৱৰ্ডখিনিয়ে সমান বা একেই বুজাইছে সো যেতিয়া সমান বা একেই বুজাব তেনেকুৱা ক্ষেত্ৰত আমি ব্যৱহাৰ কৰিম টু প্ৰিপজিশন সো এই ভিডিওটোৰ পৰা আপোনালোকে নিশ্চয় যথেষ্টখিনি প্ৰিপজিশনৰ বিষয়ে জানিব পাৰিলে আৰু অতি সহজ এটা মেথড লৈ আহিছিলো যিটো মেথডৰ জৰিয়তে আপোনালোকে যথেষ্টখিনি প্ৰিপজিশনৰ বিষয়ে একেটা সময়তে একেলগে মনত ৰাখিব পাৰে যদি এই ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব আৰু কমেন্ট কৰি মোক জনাবলৈ নাপাহৰিব আৰু যদি আপোনালোকক অন্য কোনো টপিকৰ ওপৰত ভিডিওৰ প্ৰয়োজন হৈছে তেতিয়াহলে আপোনালোকে মোক কমেন্ট বক্সত কমেন্ট কৰি জনাব পাৰে আৰু যদি চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা প্লিজ সাবস্ক্ৰাইব কৰি অল নটিফিকেশন অন কৰি ল'ব মই এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিও ৰেগুলাৰ এই চেনেলটোৰ মাধ্যমেৰে আপোনালোকলৈ আনি থাকো Thank you for watching this video.